তো বন্ধুসকল, কেনে আছে আপোনালোক? আশা কৰোঁ বহুত বহুত ভালে আছে। ৱেলকাম টু আৱাৰ চেনেল MNO আসাম টেক। তো বন্ধুসকল, আজি মই আপোনালোকক ক'ম আপোনাৰ ডেস্কটপ বা আপোনাৰ লেপটপেৰে কেনেকৈ আপোনাৰ নতুন এটা চেনেলৰ ছাবস্ক্ৰাইব হাইড কৰিব পাৰে। তো বন্ধুসকল, আমাৰ নতুন এটা ইউটিউব চেনেলৰ বাবে ছাবস্ক্ৰাইব হাইড কৰাটো বহুত জৰুৰী, কিয়নো আমাৰ নতুন নতুন চেনেলত নতুন নতুন ভিউৱাৰ্ছ আহে আৰু সেই ভিউৱাৰ্ছসকলে ছাবস্ক্ৰাইব কৰিব খোজে। কিন্তু যদি দেখে সিহঁতে যে এই চেনেলৰ ছাবস্ক্ৰাইব কম, ছাবস্ক্ৰাইবাৰ কম, সেইকাৰণে সিও ছাবস্ক্ৰাইব নকৰে। তো বন্ধুসকল, এইটো মই মানো যে আমাৰ নতুন এটা ইউটিউব চেনেলৰ কাৰণে ছাবস্ক্ৰাইব হাইড কৰাটো বহুত জৰুৰী। তো বন্ধুসকল, আপোনাৰ যদি এই সমস্যা হৈছে যে ছাবস্ক্ৰাইব হাইড কৰিব লাগে, তো বন্ধুসকল তেনেহ'লে সঠিক ভিডিঅ'টোৱে প্লে কৰিছে। তো বন্ধুসকল, ইয়াৰ কাৰণে আপুনি ফুল ভিডিঅ'টো চাই থাকক, স্কিপ নকৰি আৰু ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি থাকক। আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো ফ্ৰেণ্ডছ, আপুনি পোন প্ৰথমে আপুনি ডেস্কটপ বা আপোনাৰ লেপটপৰ ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব আৰু অ'পেন কৰাৰ পিছত তাত ইউটিউবটো অ'পেন কৰি ল'ব বা চাৰ্চ কৰি দিব www.youtube.com। চাৰ্চ কৰি দিয়াৰ পাছত চাওক, আমাৰ ইউটিউব আহি গৈছে। আপোনাৰ এতিয়া ডাইৰেক্ট লগোৰ ওপৰত ক্লিক কৰিব লাগিব। যদি আপোনাৰ এতিয়া লগো নাহে তেন্তে চাইন ইন কৰি ল'ব। চাওক বন্ধুসকল, মই লগোৰ ওপৰত ক্লিক কৰি দিছোঁ। আপোনাৰ এই লগোৰ ওপৰত ক্লিক কৰি দিব লাগিব আৰু কৰাৰ পিছত আপুনি এতিয়া ডাইৰেক্ট পোনপ্ৰথমে যাব ইউটিউব ষ্টুডিঅ'ত। ইউটিউব ষ্টুডিঅ'ত যোৱাৰ পিছত চাওক, আহি গৈছে আমাৰ ষ্টুডিঅ'টো, খুলি গৈছে। তো বন্ধুসকল, এতিয়া আপোনাক তলৰ ছাইডত যাব লাগিব, তলত যাব লাগিব। তলত যাই পেলাই আপোনাক আপুনি চাব পাৰিব, এতিয়া ছেটিং বুলি লিখা আছে, ছেটিঙত ক্লিক কৰি দিব আৰু এটা চাওক জেনেৰেল চেনেল আছে, আপুনি চেনেলত যাব লাগিব। চাওক বন্ধুসকল, চেনেলত ক্লিক কৰাৰ পাছত এটা আহি গৈছে বেচিক ইনফো, এডভান্স ছেটিং। আপোনাক পোনপ্ৰথমে এডভান্স ছেটিঙত যাব লাগিব। এডভান্স ছেটিঙত যাই আপোনাৰ তলত যাব লাগিব। ইয়াতে তলত যোৱাৰ পাছত চাওক, আপুনি ইয়াতে দেখা পাব ছাবস্ক্ৰাইব কাউণ্ট। ইয়াতে আপোনাৰ এই ছাবস্ক্ৰাইব কাউণ্টটো অন থাকিব, আপোনাৰ অফ কৰি দিব লাগিব। মোৰ প্ৰথমতে হাইট আছিল, সেইকাৰণে এতিয়া আকৌ অন হ'ল। আপোনাৰে অন থাকিব, অফ কৰি দিব লাগিব। তো বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো বৰ ভাল লাগিছে। যদি ভাল লাগে এটা লাইক কৰি দিব। তো বন্ধুসকল, থেংক ইউ এণ্ড জয় হিন্দ।